বিশাল মানবতা। পৃথিবীর পোহর কোনোমতে দেখা এটা দেব শিশু। উপজিয়ে মানুহরূপী পিশাচৰ কুটিল হাতুৰাত বেগত ভৰাই জেউৰাত ওলমাই থৈ গল কণমানি। যোৰহাটত হৃদয়হীন পাপীৰ দুষ্কাৰ্য। এজনী মৰম লগা কণমানি পৃথিৱীৰ পোহৰ দেখা হয়তো মাত্ৰ কেইটামান ঘণ্টাহে হৈছে, কিন্তু আন দহজনী কণমানিৰ দৰে তাই হয়তো কাংক্ষিত স্বপ্নৰ ফচল নাছিল। সামাজিক বান্ধোনৰ ঊৰ্ধত কোনোবা হৃদয়হীনৰ ক্ষণিকৰ উত্তেজনাৰ ফলতে হয়তো তাই পৃথিৱীলৈ আহিল, যাৰ বাবে যোৰহাটৰ নোৱালীৰ মাজগাঁৱত কণমানিজনীক পুৱাই ৰাইজে উদ্ধাৰ কৰে জেউৰাত ওলোমাই থোৱা অৱস্থাত। কণমানিজনীৰ গাত তেতিয়া লাগি আছিল প্ৰসৱৰ সময়ৰ তেজ। লৰালৰিকৈ যোৰহাট মেডিকেল কলেজ হাস্পতালৰ বেবি আই চি ইউত ভৰ্তি কৰোৱা হ'ল কণমানিজনীক। মই গৰু দি পেলাই দোকানলৈ, মই চাৰে পাঁচটাতে দোকান খোলো, আজি অকণমান দেৰি হ'ল, তাৰপৰা দেখিছোঁ মোনাটোত তেওঁ কৈ আছে, মই চাওঁচোন মেকুৰী পোৱালি নে কুকুৰ পোৱালি, তাৰপৰা চাইছোঁ মানুহক মানে জেউৰাত ওলমাই থৈছিলে, তাৰপৰা মই প্ৰফুল্লাক মাতি দিছোঁ একদম ফটাফট, মই একোৱে কৰা নাই, প্ৰফুল্লাক মাতিছোঁ চকি চকি, তাৰপিছতে দেখি পেলাই গোটেই ৰাইজক মই খবৰ দি দিছোঁ লগে লগে। এন্ধাৰৰ মাজতো আহিছে এচমকা পোহৰৰ দৰে এটা খবৰ। 3 কেজি 700 গ্ৰামৰ স্বাস্থ্যৱান শিশুটি বৰ্তমান সম্পূৰ্ণৰূপে সুস্থ। জন্মদাতা পিতৃ মাতৃয়ে প্ৰত্যাখ্যান কৰিলে কণমানিজনীক, কিন্তু ঈশ্বৰৰ এই অমূল্য উপহাৰটিক নিজৰ কৰি ল'বলৈ এতিয়া হেতা ওপৰা লাগিছে। আইনী প্ৰক্ৰিয়া সম্পূৰ্ণ কৰাৰ পিছতেই কণমানিজনীক উপযুক্তজনৰ হাতত গতাই দিবলৈ সাজু চিকিৎসালয় কৰ্তৃপক্ষও। বেবীটো আজি পুৱা আনিলে 8টামানত, তাৰপৰা দেখিল চালোগৈ ঠিকে আছে, বাচ্চা যথেষ্ট হেলদি আৰু হেৰি সুস্থ আছে। ঠিক হোৱাৰ পিছত ডেফিনেটলি অকণ ভাল চিন্তা এটাই কৰিব লাগিব, অকণ ভাল হাতত পৰেগৈ যাতে, তেনেকুৱা এটা অথৰিটি হেৰি ল'ব, লিগেল ফৰ্মেলিটিখিনি কৰি ল'ব লাগিব প্ৰথমে, যিহেতু পুলিচে আনিছিলে। গুৱাহাটীৰ মাজমজিয়াতো দেখা গ'ল হৃদয়হীন দুষ্কাৰ্য। হাতী গাঁৱৰ সিজুবাৰীত বাহিনী নৈৰ পাৰত উদ্ধাৰ হ'ল মৃত শিশু। সন্দেহ কৰা হৈছে নিশাই নৱজাতকক ভৰলু নৈত দলিয়াই থৈ গৈছিল হৃদয়হীন পিতৃ মাতৃয়ে। কণমানিটিৰ মৃতদেহ চমজি লোৱাৰ পাছতে আৰক্ষীয়ে ইতিমধ্যে মৰণোত্তৰ পৰীক্ষা সম্পন্ন কৰিছে কণমানিটিৰ। বাচ্চাটো বোধহয় উঠি আহিছে, ডেৰ দিন হ'ব পাৰে, হয়তো কোনোবাই তেনেকুৱা ধৰ অসদ উদ্দেশ্যে পেলাই দিব পাৰে, তেনেকুৱা হ'ব পাৰে আৰু। দুৰ্ঘটনাবশতঃ পিতৃ মাতৃ হোৱা এইসকল নৰপিশাচৰ শাস্তি কেতিয়াবা হ'বনে? বাৰে বাৰে বুকু মুচৰ খাই হোৱা এই ঘটনাবোৰ কেতিয়া বন্ধ হ'ব? প্ৰশ্ন অলেখ, কিন্তু উত্তৰহে নাই। ব্যুৰ' ৰিপৰ্ট, নিউজ 18 অসম, নৰ্থ ইষ্ট।